নমস্কাৰ বন্ধুসকল, ৱেলকাম টু ভূঞাছ কিচেন। মই ৰখৰাজ ভূঞা আৰু আজি এটা মই নতুন ৰেচিপি লৈ মই প্ৰস্তুত হৈছোঁ বনাব কাৰণে। নতুন ৰেচিপি এটা মই আজি ভাবিছোঁ পচলা বনাওঁ। এইটো হৈছে আপোনাৰ আঠিয়া কল, আমি চবেই এইটো ভীমকল বুলি কওঁ। ভীমকলৰ কল কলগছডাল ধৰক নিয়েৰ এবাউট 8 to 9 feet যেতিয়া ওখ হ'ব পুলিটো, চ' সেইটোৰ পৰা পচলাটো ল'লে বেছি সোৱাদ হয় খাবৰ কাৰণে। হেল্থ বেনিফিটছো আছে, আমি চবেই খাব লাগে। চ' আহক চাওঁ মই কি ধৰণে এইটো প্ৰস্তুত কৰিছোঁ। আৰু তাৰ লগতে যদিহে আপোনালোকে মোৰ চেনেলটোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগত ওচৰত থকা নটিফিকেশ্যন বেলটো ক্লিক কৰিব নাপাহৰিব। চ' আহক চাওঁ মই কি ধৰণে প্ৰস্তুত কৰিছোঁ। চ' বন্ধুসকল, মই কলপচলাখিনি এনেকৈ গোল গোলকৈ কাটি লৈছোঁ আৰু এইখিনি কাটি মেলি এতিয়া ইয়াৰ লগতে ইনগ্ৰিডিয়েণ্টছখিনি কি কি লাগিব, এইখিনি হৈছে আপোনাৰ ৰহৰ দালি, এইখিনি হৈছে আপোনাৰ গাৰ্লিক চাইপছ বা চাইনিজ চাইপছ, তাৰপিছত এইখিনি হৈছে আপোনাৰ শুকান জলকীয়া। এইটো কল পচলাটো কি ধৰণে কাটিছোঁ মই আপোনালোকক দেখুৱাম। তাৰ আগতে এইখিনি আমি এতিয়া কি কৰিম, এইখিনি দালিৰ লগত আৰু এই পচলাখিনি আমি বইল কৰি ল'ম, ভালদৰে উতলাই ল'ম, তাৰপিছত মই দেখাম কি ক'ব লাগিব। আহক চাওঁ, কল পচলাখিনি আমি এতিয়া বইল কৰি ল'ম। আগতে বইল কৰাৰ কাৰণে আমি এতিয়া বেছি পানী দিয়া নাই, অলপমান কমকৈ পানী দিছোঁ কাৰণ কল পচলাৰ পৰাও পানী ওলাব। চ' এতিয়া ইয়াৰ লগত আমি কি কৰিম, যিখিনি ৰহৰ দালি আছিলে 100 grams এইখিনি আমি এড কৰিম। চ' এতিয়া আমি এইখিনি ভালদৰে উতলাই লওঁ আৰু ভালদৰে বইল কৰি লওঁ। ইয়াতে এটা কথা মনত ৰাখিম, ইয়াতে নিমখ দিব কোনো প্ৰয়োজন নাই। নিমখখিনি পাছত আমি একৰ্ডিং টু টেষ্ট সোৱাদ অনুযায়ী পিছত আমি দিম, আগতে এইখিনি ভালদৰে বইল হৈ লওঁ। চ' বন্ধুসকল দেখিবলৈ পাইছে এইখিনি অলৰেডি ভালদৰে বইল হৈ গৈছে, পানীখিনি অলৰেডি ড্ৰাইড আপ হৈ গৈছে। চ' এতিয়া আমি এটা আন এটা পাত্ৰত কি কৰিম, ইয়াতে আমি এতিয়া কেৰাহীত তেল অকণ গৰম কৰি লৈ গাৰ্লিক চাইপছখিনি আমি আৰু শুকান জলকীয়াখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। তাৰপিছত কি ক'ব লাগিব মই অকণ দেখুৱাই আছোঁ। গাৰ্লিক চাইপছখিনি অকণমান ব্ৰাউনিছকৈ ফ্ৰাই কৰিম আৰু শুকান জলকীয়াখিনি ব্ৰাউনিছকৈ ফ্ৰাই কৰিম। এইটো আপোনাৰ সেই পচলা আৰু দালিটো যিখিনি বইল কৰিছিলোঁ তাৰ লগত এইটো ভালকৈ আমি পিটিকি দিব লাগিব। চ' কেনে কি ধৰণে দিছোঁ মই দেখাম আৰু। ভাজা হৈ গৈছে এতিয়া, এতিয়া আমি কি কৰোঁ, এইখিনি আমি এতিয়া ইয়াত ঢালি দিওঁ। বন্ধুসকল এইখিনি ধুনীয়াকৈ বইল হৈ গৈছে এতিয়া, ইয়াতে মই সোৱাদ অনুযায়ী মই অকণমান নিমখ দি ল'ম, অকণ কমকৈ দিব, যদি প্ৰয়োজন হয় পিছত আপোনালোকে দিব পাৰিব। আৰু যিহেতু মই গ্লাভছ মোৰ লগত নাই আৰু মই হাতখন ব্যৱহাৰ নকৰোঁ, চ' ইয়াতে মই কি কৰিম, মই গ্লাছৰ পিছফালটো দি ভালদৰে মই এইটো সানি ল'ম। চ' বন্ধুসকল মোৰ ৰেচিপিটো হৈ গৈছে অলৰেডি, আপোনালোকেও এনেকৈ ৰেচিপিটো মই দেখুওৱা মতে আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে আৰু ডেফিনেটলি বহুতে সোৱাদ হ'ব খাবলৈ। আৰু যদিহে মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং ভূঞাছ কিচেন, থেংক ইউ ছ' মাছ।